প্ৰেজ দ্য লৰ্ড, হালেলুয়া, জয় যীশু জহাৰ, নমস্কাৰ। আৰু মই এটা অসমীয়া ধৰ্মগীত কিতাপৰ পৰাই গান গাম, আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্টছ কৰি দিব। গাইছিলে বিমল মাজনিশা সেই স্বৰ্গীয় প্ৰেমৰ গীত, সোণৰ বিন দূতসকলে আমাৰ এই পৃথিৱীত ভৱন শান্তি নৰৰ প্ৰীতি কৰক ঈশ্বৰে দান। জগতো আছিল থৰ লাগি শুনি সেই মধুৰ গান, এতিয়াও আহে সেই দূতগণ আকাশেদি উৰি, এতিয়াও হয় সেই স্বৰ্গীয় গীত গোটেই জগত জুৰি। এই দুখ সুখময় সংসাৰ তলত নামি মধুৰ স্বৰে, নানা দেশৰ নানা ভাষা দূতগণে গান কৰে। তুমি জীৱন যাত্ৰাৰ বাটত দুখৰ দুৰ্গম পথত, গধুৰ ভাৰত ভাৰাক্ৰান্ত যাত্ৰা কৰি ক্লান্ত, চোৱা সুখৰ দিন আহিছে, দূতে নামি কৈছে, ক্লান্তিৰ বাটতে বিশ্ৰাম লৈ দূতৰ গান শুনাৰৈ, কাৰণ চোৱাই আগৰ কালত জ্ঞানী লোকে কোৱা, বহুত দিনৰ মূৰত আহিল এই সুখৰ দিন, চোৱা শান্তি হ'ব গোটেই জগত, পূৰ্বৰ গৌৰৱ পাব গোটেই জগতে, দূতগণৰ সেই শান্তিৰ গীত গাব। প্ৰেজ দ্য লৰ্ড।